নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এল পি আৰু ইউ পিৰ ক্ষেত্ৰত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে ন'টিফিকেশ্যন কেতিয়ালৈ ওলোৱাৰ সম্ভাৱনা আছে আপোনালোকে ইতিমধ্যেই গম পাইছে যে তেৰ তাৰিখৰ দিনাখনেই প'ৰ্টেল বন্ধ কৰি দিয়া হৈছে পুনৰ যিসকলৰ কাৰণে আবেদনৰ সুযোগ দিছিল তেওঁলোকৰ কাৰণেও তেৰ তাৰিখলৈকে দিছিল গতিকে তেৰ তাৰিখৰ পিছত এতিয়া দুই তিনিদিন পাৰ হৈ গ'ল ইয়াৰ মাজতে পোন্ধৰ তাৰিখে ছিট এটৰো ৰিজাল্ট দিলে গতিকে এই সময়তে বহুজনৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্নৰ উত্থাপন হৈছে যিসকলে নতুনকৈ চিট এট পাছ কৰিছে তেওঁলোকে ভাবিছে যে তেওঁলোকক পুনৰ আবেদন কৰাৰ সুযোগ দিব লাগে আৰু তেওঁলোকে একগোট হৈ পুনৰ প'ৰ্টেল খুলিবৰ কাৰণে ডি ডাব্লিউ অফিচতে হওক বা বিভিন্ন বিভাগীয় কৰ্তৃপক্ষক তেওঁলোকে অনুৰোধ জনাইছে আৰু যিসকলে ছিট এট দিয়া নাছিল ইতিমধ্যে আবেদন কৰিলে অনলাইনৰ তাৰিখো শেষ হৈ গ'ল তেওঁলোকেও পুনৰ প'ৰ্টেল খুলি নিদিবৰ কাৰণে ডি ডাব্লিউ অফিচতে হওক বা অন্যান্য অভিযান তেওঁলোকক আবেদন কৰিছে যে পুনৰ প'ৰ্টেল খুলি দিব নালাগে গতিকে এই প'ৰ্টেল পুনৰ খুলি দিয়া বা নিদিয়া এই কথাখিনি সম্পূৰ্ণ নিৰ্ভৰ কৰিব শিক্ষা বিভাগৰ ওপৰত আৰু ডি ডাব্লি অফিচৰ ওপৰত গতিকে আমি এই ক্ষেত্ৰত নিৰপেক্ষ এটা স্থিতি গ্ৰহণ কৰিছোঁ যদি আমি পূৰ্বৰ বছৰবিলাক আমি চাওঁ যে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে ন'টিফিকেশ্যন কেতিয়া ওলাইছিল যে যেতিয়া প'ৰ্টেল বন্ধ হৈ যায় আবেদনৰ কাৰণে বন্ধ হৈ যোৱাৰ ঠিক এসপ্তাহমানৰ ভিতৰতে প'ৰ্টেলত জাননী আহে বা ডি ডাবল ইফালৰ পৰা জাননী আহে যে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে তেওঁলোকক এটা ডেট দি দিয়ে আৰু সেই ডেটৰ মতে তেওঁলোকে লিষ্ট উলিয়াই সেই লিষ্ট মতে চিলেক্টেড কেণ্ডিডেটসকলক তেওঁলোকে ডকুমেণ্ট ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মাতে গতিকে নটিফিকেশ্যন ওলোৱাৰ পিছত আৰু কিছু কথা আমি আলোচনা কৰিম কিন্তু এতিয়া যদি চোৱা যায় যে অহা সপ্তাহমানলৈ কিন্তু ন'টিফিকেশ্যন ওলোৱাৰ সম্ভাৱনা আছে যদি সকলো ঠিকে থাকে থাকে প'ৰ্টেল যদি পুনৰ খোলা নহয় তেতিয়া কিন্তু অহা সপ্তাহতে আৰম্ভণিতেই ফিজিকেল ডকুমেণ্টছৰ ভেৰিফিকেশ্যনৰ কাৰণে ন'টিছ ওলোৱাৰ সম্ভাৱনা আছে যদি আমি পূৰ্বৰ বছৰবিলাকত লগত চাওঁ আৰু যদি সোনকালেই ডকুমেণ্ট ভেৰিফিকেশ্যন হৈ যায় তেতিয়া কিন্তু ইলেকশ্যনৰ আগতেই এল পি ইউ পিৰ ক্ষেত্ৰত পুনৰ তেওঁলোকক নিযুক্তি দিয়াৰ সম্ভাৱনা আছে যিহেতু প্ৰায়খিনি কাম শেষেই হৈ যাব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ঠিক এমাহমানৰ পিছতেই মেৰিট লিষ্টবিলাক ওলায়গৈ আৰু যিহেতু অনগৱিং প্ৰচেছ হিচাপে ইলেকশ্যনৰ অধিসূচনা জাৰি হ'লেও তেতিয়া কিন্তু কোনো বাধা নাথাকিব গতিকে অতি সোনকালে যদি নটিফিকেশ্যন ওলায় ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে তেতিয়া কিন্তু এই যি পাঁচ হাজাৰ পাঁচশ এল পি আৰু ইউ পিৰ ক্ষেত্ৰত পদ ওলাইছে ইলেকশ্যনৰ আগতেই কিন্তু নিযুক্তি দিয়াৰ সম্ভাৱ পূৰ্ণ সম্ভাৱনা আছে গতিকে আজি আপোনালোকৰ লগত এইখিনি কথাকে আলোচনা কৰিলোঁ ভিডিঅ'টো যদি প্ৰথমবাৰৰ কাৰণে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ যদি কিবা